সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আসামলৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'ত আপোনালোকক WinLipi সফটৱেৰটো কেনেকৈ ইনষ্টল কৰিব আৰু তাক কেনেকৈ ব্যৱহাৰ কৰিব পেজমেকাৰ MS অফিচ যিকোনো ঠাইত। এই সফটৱেৰটো আপোনালোকে অসমীয়া লিখিব পাৰিব অতি সহজে। তো প্ৰথম কথা হ'ল আপোনালোকে এই সফটৱেৰটো ডাউনলোড দিবৰ কাৰণে এটা লিংকত যাব লাগিব। সেই লিংকটো মই আপোনালোকক দেখাই দিছোঁ। ইয়াতে ডকুমেণ্টছ বুলি আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে মই লিংকটো থৈ দিছোঁ, এইটো মই কপি কৰিছোঁ। আপোনালোকক গোটেইখিনি মই ডিটেইলছত দেখাই দি আছোঁ। তো গুগলত মই গৈছোঁ, গৈ মই পেষ্ট কৰিছোঁ। পেষ্ট কৰি ডাইৰেক্ট যেতিয়া আমি ইয়াতে ক্লিক কৰিম তেতিয়া এনেকুৱা ধৰণৰ আপোনালোকৰ এটা ইণ্টাৰফেচ আহিব। তাতে আপোনালোকে WinLipi বুলি দেখিবলৈ পাইছে। ইয়াতে দুবাৰ ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এটা পেজ খোল খাব, য'ত আপোনালোকে ডাউনলোড দিব পাৰিব। এইটো 8 MB হয় WinLipiটো। ইয়াৰ ভিতৰত আপোনালোকে ছফটৱেৰটোও পাব আৰু লগতে ইয়াতে গোটেই ফণ্টখিনিও পাব, যি ফণ্ট আপোনালোকৰ দৰকাৰ, যেনে গীতাঞ্জলি আদি কৰি। তো ওপৰত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ডাউনলোড অপশ্যন আছে। ইয়াতে মই ডাউনলোড কৰিছোঁ। তো আপোনালোকৰ বেটাৰ নলেজৰ কাৰণে মই গোটেইখিনি A to Z সকলো বস্তু মই আপোনালোকক দেখাই দিছোঁ। তো মই সফটৱেৰটো চাই লৈছোঁ ক'ত আছে, ক'ত সোমাইছে। তো দেখিবলৈ পাইছে এটা WinLipiটো ছফটৱেৰটো এটা আহি গৈছে, জিপ ফাইলত আহিছে। চ' জিপ ফাইলৰ পৰা আমি এইটো এক্সট্ৰেক্ট কৰি ল'ম। তো আমি ইয়াতে বাহিৰত লৈ লৈছোঁ, ইয়াক বাহিৰত অট'মেটিক আহি গৈছে ইয়াতে। তো ইয়াৰ আগতে মই আপোনালোকক কৈ দিওঁ যে এই যিটো ছফটৱেৰ, এই ছফটৱেৰটোৰ যিটো লিংক, এই লিংকটো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তলত দি দিম, WinLipi লিংক বুলি। তাত লিংকটো থাকিব, তাতে ক্লিক কৰি আপোনালোকে ইয়াতে আহি এনেকৈ ডাউনলোড দিব। ৰাইট ক্লিক কৰিম, কৰাৰ পিছত এক্সট্ৰেক্ট হেয়াৰ বুলি যিটো অপশ্যন আছে তাতে ক্লিক কৰিব। গোটেইখিনি এক্সট্ৰেক্ট হৈ যাব। তো এক্সট্ৰেক্ট হোৱাৰ পিছত আমি ভিতৰত সোমোৱাৰ পিছত দেখিবলৈ পাইছে ইয়াতে WinLipi ফণ্ট আছে। তো ইয়াতে আপোনালোকে টাইপ 1 ফণ্টখিনি গোটেইখিনি ইনষ্টল কৰিব। ইনষ্টল কৰিবৰ কাৰণে কেনেকৈ গোটেইখিনি আপোনালোকে Ctrl A কৰিব। কৰি আপোনালোকে এই যিটো A লিখা আছে ছেকেণ্ড অপশ্যন, তাতে ৰাইট ক্লিক কৰি এনেকৈ আপোনালোকে ইনষ্টল কৰিব পাৰে। ডাইৰেক্ট ইনষ্টল কৰি দিলেও ক'ব, মই অলৰেডি ইনষ্টল কৰিছোঁ। ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে ইনষ্টল হৈ যাব, ঠিক আছে। বা আপোনালোকে এই বস্তুটো আৰু এটা আছে, কিছুমানে সেনেকৈ ইনষ্টল নহ'লেও এটা আপোনালোকে এইটো Ctrl C কৰি কপি কৰি ল'ব। মই ডাইৰেক্ট কপি কৰি দেখাই দিছোঁ। তাৰপিছত আপোনালোকে কণ্ট্ৰল পেনেলত যাব। কণ্ট্ৰল পেনেলত যোৱাৰ পিছত আপোনালোকে এইটো কেটেগৰীটো লাৰ্জ আইকন কৰি ল'ব। লোৱাৰ পিছত দেখিবলৈ ইয়াতে ফণ্ট অপশ্যন আছে, ইয়াতে আহিব। অহাৰ পিছত ইয়াতে আপোনালোকে Ctrl P কৰি পেষ্ট কৰি দিব পাৰে, নতুবা এনেকৈ টাইপ কৰি ইয়াতে পেষ্ট কৰিব পাৰে। তো মই পেষ্ট কৰি আপোনালোকক দেখাই দিছোঁ। তো ইয়াতে কৰিব য়েছ, ক্ল'জ। গোটেইখিনি ইয়াতে ইনষ্টল হৈ যাব। অ'কে, এনেকৈ আপোনালোকে ইনষ্টল কৰি দিব। ইয়াতে থ'লে কি ভাল হয়, আপোনালোক কোনো ধৰণৰ পিছলৈ ডিলেট হোৱাৰ চান্স নাথাকে। এইটো মই কৰি ল'লোঁ। লোৱাৰ পিছত আপোনালোকে বেকত আহিব। অহাৰ পিছত ইউনিকোড আৰু বহুত আছে, হিন্দীত আছে, এছামিজ আছে। আপোনালোকে প্ৰয়োজন অনুসৰি ইয়াৰ পৰা লৈ ল'ব। তো এইবিলাক মই আৰু দেখাই নাথাকোঁ। তাৰপিছত পাছ WinLipi, এইটো হ'ল আপোনালোকৰ পাছৱৰ্ড। এইটো আপোনালোকে ইয়াতে Ctrl C কৰি কপি কৰি ল'ব। তো মই এইটো কপি কৰি লৈছোঁ। লোৱাৰ পিছত তল দেখিবলৈ পাইছে WinLipi যিটো এপ্লিকেশ্যন ফাইল ইয়াতে আহি গৈছে। ইয়াতে আমি ডাবল ক্লিক কৰিম। কৰাৰ পিছত এইটো আমি ইনষ্টল কৰি দিম। আই একচেপ্ট। দেখিবলৈ পাইছে ইয়াতে পাছৱৰ্ডটো আহিছে। মই যিটো কৈছিলোঁ পাছৱৰ্ড কপি কৰিব লাগে, সেইটো কপি কৰি ইয়াতে পেষ্ট কৰি দিব। দিয়াৰ পিছত নেক্সট কৰিব। নেক্সট কৰাৰ পিছত তাৰপিছত ইয়াতে আপোনালোকে ক্ৰিয়েট এ ডেস্কটপ আইকন বুলি দিব। তেতিয়াহে আপোনালোকৰ ডেস্কটপত এটা আইকন আহি যাব, ঠিক আছে। এইটো আমি অ'কে কৰি দিছোঁ আৰু এইটো অ'কে কৰি দিছোঁ। অ'কে, ছাকচেছফুল। তো এতিয়া কথাটো হ'ল এইখিনি আপোনালোকে কাটি দিব যি আহিছে, ঠিক আছে। আমি কাটি দিছোঁ। এতিয়া ইয়াতে কিছুমান কথা আছে। যেতিয়া আপোনালোকে ইনষ্টল দিব, ইনষ্টল দিয়াৰ পিছত আপোনালোকে দেখিবলৈ পাইছে তলত ইয়াতে এটা কীবৰ্ড আহিছে WinLipi বুলি, ঠিক আছে। কেতিয়াবা ইয়াতে আহে, নতুবা আপোনালোকে ইয়াতে ক্লিক কৰিলে ইয়াৰ ভিতৰতো পাব। তো দেখিবলৈ পাইছে ভিতৰত সোমাই গ'ল। তো ইয়াতে আপোনালোকে যে ৰাইট ক্লিক কৰিব, কৰাৰ পিছত আপোনালোকে WinLipi ইয়াতে যিটো আছে WinLipi কণ্ট্ৰল বক্স, এইটো ক্লিক কৰিব। ৰাইট ক্লিক কৰি কণ্ট্ৰল বক্সত যোৱাৰ পিছত আপোনালোকে কেইটামান কথা আপোনালোকে ন'টিচ কৰিব লাগিব, একেবাৰে ইম্পৰ্টেণ্ট হয়। সেইটো হ'ল আপোনালোকে যেতিয়া এছামিজ টাইপিং কৰিব, ASM দেখিবলৈ পাইছে ASM বুলি আহিছে ন, এইটো হ'ল এছামিজ। যেতিয়া আপোনালোকে লিখি থাকিব তেতিয়া কি হয়, অসমীয়াৰ মাজত কেতিয়াবা ইংলিছ আপোনালোকে লিখিব লগা হয়। তো তেতিয়া আপোনালোকে বেছি মগজমাৰি কৰিব নালাগে। ইয়াতে আপোনালোকে টাইপ কৰিব পাৰে, যেনেকুৱা ধৰণৰ হয়। তো মই ইয়াতে কণ্ট্ৰল দিছোঁ, কণ্ট্ৰল আছে। যিকোনো এটা আপুনি কি চিলেক্ট কৰিব পাৰে। Ctrl+ কোনটো টিপিলে আপোনালোকে অসমীয়া আহিব লাগে আৰু Ctrl+ কোনটো টিপিলে আপোনালোকে ইংলিছ লাগে। তো মই ইয়াতে কণ্ট্ৰল দিছোঁ, কণ্ট্ৰলটো দি দিলোঁ। দিয়াৰ পিছত মই F1 দিয়া আছে, কিন্তু আপোনালোকে ইচ্ছা কৰিলে ইয়াতে বহু কিছু আছে আপোনালোকে ইউজ কৰিব পাৰে। ডাউন বটন, পেজ ডাউন, পেজ আপ, এইবিলাক যি আছে আপোনালোকে ইউজ কৰিব পাৰে। 1 2 3। তো আপোনালোকক মই প্ৰিফাৰ কৰিম F1 F2 F3 আণ্ডাৰত থ'লে বেছি ভাল হয়, কাৰণ এইবিলাক বেছি ইউজ নহয়, যিহেতুকে এটা ছফটৱেৰ চলাই থকাৰ সময়ত প্ৰব্লেম নাহে।
তো এইটো মই F1 দি থৈ দিছোঁ F1 মানে হ'ল মই যেতিয়া Ctrl+F1 মাৰিম এইটো এছামিজ আহি যাব ঠিক ওপৰত আপোনালোকে লিখিব লৈছে অপশ্যন বুলি এটা অপশ্যন আছে তাতে ক্লিক কৰিব এইটো হ'ল আপোনালোকৰ WinLipi হটকি যিটো হ'ল ইংলিছৰ কাৰণে যেতিয়া আপোনালোকে ইংলিছত আনিব যেতিয়া অসমীয়া লিখি থকে আপোনালোকৰ ইংলিছ লগা হ'ল তো তেতিয়া আপোনালোকে কি কৰিব কন্ট্ৰোলটো দি ল'ব কন্ট্ৰোল নাই মোক শিফটৰ লাগে চাৰিটা কি দিয়ে চাৰিটা কি একেলগে ক্লিক কৰিব পাৰে সো মই দুটা লৈছোঁ বৰ্তমান কন্ট্ৰোল আৰু F2 মই ইংলিছৰ কাৰণে F2 লৈছোঁ ঠিক আছে তাৰপিছত মই ওকে কৰি দিছোঁ দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব এইটো আহি গৈছে কিবোৰ্ড তো মই যে কন্ট্ৰোল F1 মাৰিম তো দেখিবলৈ হৈছে এটা আহি গৈছে মানে অসমীয়া হৈ গ'ল আৰু যেতিয়া মই কন্ট্ৰোল F2 কৰিম আকৌ এইটো কিবোৰ্ড আহি গৈছে ব্ল্যাক কিবোৰ্ডটো ইট মিন্স এইটো ইংলিছ হৈ গ'ল তো এইটো কাৰণে বেটাৰ এক্সপেৰিয়েন্সৰ কাৰণে মই আপোনালোকক Adobe পেজ মেকাৰটো মই অন কৰিছোঁ অন কৰি আপোনালোকক দেখাই দিম যে কেনেকৈ ইয়াক ইউজ কৰিব লাগে তো ইয়াতে মই নিউ ফাইল এটা লৈ লৈছোঁ লৈ ইয়াতে মই আপোনালোকৰ টেক্সটটো আনিছোঁ টেক্সটটো আনি ইয়াৰ পৰা অকমান আমি ইয়াতে এনেকৈ লৈছোঁ লৈ আমি অলপ ডাঙৰ কৰি লৈছোঁ যাতে আপোনালোকৰ দেখাত সুবিধা হয় তো প্ৰথমতে আমি কি কৰিছোঁ ইয়াতে তলত আহিছোঁ আহি আমি ইয়াতে ডাইৰেক্ট এবাৰ ক্লিক কৰি ইয়াতে ASM কৰি লৈছোঁ বা আমি কন্ট্ৰোল F1 কৰি কৰিব পাৰোঁ দেখাই দিছোঁ আপোনালোকৰ বাবে তো কন্ট্ৰোল F1 কৰি আমি কৰি লৈছোঁ ঠিক আছে লোৱাৰ পিছত আমি ইয়াতে আহিম অহাৰ পিছত আমি ফন্টটো সিলেক্ট কৰিম তো ইয়ামিনি যেটো ফন্ট আছে এইটো আপোনালোকে ইউজ কৰিব পাৰে তো মই ইয়াতে লিখিছোঁ কিবা এটা তাৰ আগত মই ইয়াতে যেটো ফন্ট আছে অকন ডাঙৰ কৰি লৈছোঁ যাতে আপোনালোকে দেখাত ভাল হয় তো মই ইয়াতে আপোনালোক অসমীয়াত কিবা এটা লিখি দেখাই দি আছোঁ এতিয়া মই ইয়াতে লিখিছোঁ স্বাগতম জনাই সু শব্দটো যেতিয়া লিখিব লাগিব সৎ উকাৰে সু তো আপোনালোকে এইটো কথা মনত ৰাখিব যে একাৰডাল আগতে দি ল'ব লাগিব তাৰ পিছত দ্বিতীয় সটো লিখিব লাগিব আৰু পিছত আকাৰডাল দিব লাগিব সু এতিয়া আপোনা বুলি শব্দটো লিখিবৰ কাৰণে তো একাৰডাল আগতে আমি দি লম তাৰ পিছত পটো দিম কৰিব হসৈকাটো যে লাগিব আগতে হসৈকাটো দিব লাগিব তাৰ পিছত ওকে সৰম জনাইছো আপোনালোক সকলোলৈ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব ঠিক আছে এটো মই লিখিছোঁ লিখাৰ পিছত মই এটা আপোনালোকক দেখাই দিছোঁ ইয়াৰে আপোনালোকে ইয়াতে এইখিনি যে সিলেক্ট কৰি লও লোৱাৰ পিছত আপোনালোকে যিবিলাক ফন্ট আছে সেইবিলাক ফন্ট আপোনালোকে ইউজ কৰিব পাৰে যেনে ধৰক মই এটা বিদ্যাসাগৰ আপোনালোকক দেখাই দিছোঁ বিদ্যাসাগৰ ঠিক আছে দেখিলে গৈছে এইটো আহি গৈছে বিদ্যাসাগৰ আপোনালোকে এইটো বিদ্যাসাগৰটো লিখিব পাৰিব এতিয়া ধৰক আপোনালোকে লিখি থকা অৱস্থাত আপোনালোকৰ ইংলিছ প্ৰয়োজন হৈ গ'ল ঠিক তেনেদৰে আপোনালোকে মই কৈছোৱে কন্ট্ৰোল F2 দিব দিয়াৰ পিছত আপোনালোকে যেতিয়া লিখিব এবাৰ আপোনালোকৰ ইংলিছ আহিব তো তাৰে আগত আপোনালোকে কি কৰিব লাগিব ইংলিছৰ যেটো ফন্ট হয় হেতু আপোনালোকে সিলেক্ট কৰিব লাগিব তো মই ধৰক এটা সিলেক্ট কৰি দিছোঁ এৰগি তো তাৰপিছত আপোনালোকে আকৌ ইংলিছ লিখিব পাৰিব ঠিক আছে তাৰপিছত আকৌ যদি আপোনালোকৰ প্ৰয়োজন অসমীয়া তেতিয়ালে কন্ট্ৰোল আকৌ F1 দি দিয়ক ঠিক আছে দিয়াৰ পিছত আপোনালোকে আকৌ ইয়াতে আহি যেটো আপোনাৰ ফন্ট আছে এটা আপোনালোকে চেঞ্জ কৰি দিয়ক মই আকৌ ইয়ামিনি দি দিছোঁ দিয়াৰ পিছত মই আকৌ লিখিছোঁ আকৌ আপোনালোকে এনেকৈ লিখিব পাৰিব কোনো ধৰণৰ প্ৰবলেম নাই ঠিক আছে তো এই সফটওয়্যাৰটো দেখাত একেবাৰে সৰু কিন্তু আপোনালোকৰ কাৰণে বহুত সুবিধাজনক হ'ব তো এনেকৈ আপোনালোকে পেজ মেকাৰ ওয়ার্ড বা অন্য যিকোনো আপোনালোকে ইউজ কৰিব যদি বিচাৰে ইউজ কৰিব পাৰিব তো আপোনালোকৰ ওচৰত সহজ আৰু কোনো ধৰণৰ অভাৰ খৰচ নোহোৱাকৈ এটা বস্তু যাতে চলাব পাৰে তাৰ বাবে মই লৈ আহিছোঁ এই সফটওয়্যাৰটো তো আশা কৰিছোঁ সফটওয়্যাৰটো আপোনালোকক বহুখিনি হেল্প কৰিব ইন ফিউচাৰ যদি হেল্প কৰিব তেতিয়াহ'লে মোকো আপোনালোকে হেল্প কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আগন্তুক দিনত এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিব তো আজিলৈ এৰিলোঁ ফিডা দিছৰ বাবে অশেষ ধন্যবাদ